এই মুহূৰ্তত আন এটা খবৰ লৈ আহিছো, কিয়নো ৰাজ্যত পুনৰ লজ্জাজনক ঘটনা সংঘটিত হৈছে। এবাৰ প্ৰধান শিক্ষকৰ কামনাৰ বলি হৈছে নাবালিকা। জুৰিয়াত এই ঘটনা সংঘটিত হৈছে, ইয়াৰ পাছতে অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। এই মুহূৰ্তত সেই খবৰ জনাই আছো, কিয়নো ৰাজ্যত পুনৰ এক জঘন্য আৰু নিৰ্লজ্জ ঘটনা সংঘটিত হৈছে। জুৰিয়াত প্ৰধান শিক্ষকৰ কামনাৰ বলি নাবালিকা। নাবালিকাক বলপূৰ্বকভাৱে ধৰ্ষণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে প্ৰধান শিক্ষকৰ বিৰুদ্ধে। আৰু জানিব পৰা মতে নাবালিকাগৰাকী সম্প্ৰতি 7 মাহৰ গৰ্ভৱতী। কঁঠালগুৰিৰ বালিকা এল পি স্কুলৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে এই লজ্জাজনক আৰু ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে। প্ৰধান শিক্ষক জাহাংগীৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে এগৰাকী নাবালিকাই। জুৰিয়া আৰক্ষী থানাত লম্পট প্ৰধান শিক্ষকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ভুক্তভোগীৰ পৰিয়ালে। আৰু এই মুহূৰ্তত সেই খবৰ জনাই আছো, কিয়নো জুৰিয়াত প্ৰধান শিক্ষকৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে এগৰাকী নাবালিকাই। বলপূৰ্বকভাৱে ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপিত কৰিছে আৰু ইয়াৰ পাছতেই জানিব পৰা মতে সম্প্ৰতি 7 মাহৰ গৰ্ভৱতী নাবালিকাগৰাকী কঁঠালগুৰি বালিকা এল পি স্কুলৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে এই অভিযোগ উত্থাপিত কৰিছে। পৰৱৰ্তী সময়ত সমগ্ৰ ঘটনা পৰিয়ালে গম পোৱাৰ পাছত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগীৰ পৰিয়ালে। এজাহাৰ দাখিল কৰিছে জুৰিয়া থানাত। জুৰিয়া আৰক্ষী থানাত ইতিমধ্যেই প্ৰধান শিক্ষক জাহাংগীৰৰ বিৰুদ্ধে এজাহাৰ দাখিল হৈছে। ৰাজ্যত পুনৰ এক জঘন্য ঘটনা সংঘটিত হৈছে, এবাৰ প্ৰধান শিক্ষকৰ কামনাৰ বলি হৈছে এগৰাকী নাবালিকা। 15 বছৰীয়া নাবালিকা ইতিমধ্যে গৰ্ভধাৰণ কৰাৰ খবৰ লাভ কৰা হৈছে আৰু ইয়াৰ পাছতেই এজাহাৰ দাখিল কৰা হৈছে। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। কঁঠালগুৰি বালিকা এল পি স্কুলৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে লজ্জাজনক অভিযোগ উত্থাপিত কৰিছে আৰু ইয়াৰ পাছতে ইতিমধ্যে যিহেতু আৰক্ষীয়ে জুৰিয়া আৰক্ষী থানাত প্ৰধান শিক্ষকগৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। ভাৰতীয় দণ্ডবিধি 376(3) আই পি চি RW 6 অফ পক্সো এক্টৰ অধীনত 516/2021 নম্বৰত গোচৰ ৰুজু কৰা হৈছে প্ৰধান শিক্ষকৰ বিৰুদ্ধে। এজন প্ৰধান শিক্ষক জাহাংগীৰ আলমে তেখেতৰ পূৰ্বৰ ছাত্ৰীগৰাকীক তেওঁ 7 মাহৰ অন্তঃহত্যা কৰিছে। আচলতে এনে কাৰ্যটো আমি সমাজৰ বাবে একেবাৰে নিন্দনীয়, অমানৱীয়ভাৱে দীক্ষা দিছোঁ। আচলতে জ্ঞানৰ ভাণ্ডাৰ থকা ব্যক্তি এগৰাকী এনে কাম যিটো কৰে সমাজৰ বাবে একেবাৰে নিন্দনীয়। আমাৰ কি ক'ম, ক'বলৈ মানুহৰ বাহা নাই, তেনেকুৱা পৰ্যায়ত হৈছে আজি আমাৰ সমাজটো। গতিকে এই যিজন জাহাংগীৰ আলম তেখেতে এই কামটো কৰিছে, তেখেতক আমাৰ আৰক্ষী মহোদয়ে যাতে অনতিবিলম্বে গ্ৰেপ্তাৰ কৰি ইয়াৰ উচিত ব্যৱস্থা কৰে তাৰ বাবে আমি আমি অনুৰোধ জনাইছোঁ। কৰ্জনে ঘটনাটো কঁঠালগুটি গাঁৱৰ হয়। কঁঠালগুটি জাহাংগীৰ মাষ্টাৰ, তেখেত এল পি স্কুলৰ হেডমাষ্টাৰ হয়। পিছত আমি স্থানীয় যুৱক হিচাপে আমাক গাঁৱৰ মানুহে মাতে, আমি যাওঁ উপস্থিত হওঁ ঘটনাস্থলীত। ৰাইজে কোৱা মতে ঘটনাটো আমি শুনো যে 7 মাহৰ অন্তঃসত্ত্বা হৈছে আৰু বহুত দিন আগৰ পৰা তেখেতৰ ঘৰত অহা যোৱা আছে। গতিকে তেখেতে আহি এজাহাৰ এটা দিছে, এজাহাৰৰ ভিত্তিত উচিত তদন্ত হ'ব লাগে। গতিকে আমি বিচাৰোঁ যে ঘটনাটো হৈছে কঁঠালগুটি গাঁৱত। গতিকে আমি বিচাৰোঁ যে উচিত পুলিচতে এজাহাৰ দিছে, পুলিচে উচিত তদন্ত কৰি উচিত আসামী ধৰি উচিত তদন্তক্ৰমে তেখেতক কঠোৰতম শাস্তিৰ পৰা বিহিত শাস্তি হ'ব লাগে।